Friends, happy Saraswati Puja and aji Zubin Danu kot ase aru Zubin Dai kot thaki kene aji mane Saraswati Puja palon koribo so hekhini dekhate nije kole apnaloke saok video clip ikhini Saraswati Puja parisu sandhat hona nije koris nije pokoto posai sandhat hona mareko kona bagani ko kona আমি নিজে নিজে পাতিছো পূজা আহিব খিচিৰি খাব খিচিৰি হ'ব লাব্ৰা হ'ব বিলাহী টক চালাড হ'ব চালাড এটা ৰাখিব লাগিব কিন্তু দেই অঁ চালাড থাকিব চালাড এই সমীয় কাটিব আহিব গ্ৰীণ চালাড এটা সমীয় চালাড কাটিব কোনে কৈ কৈ আছে কিবা পূজা পাতিছো চান্দা ধোৱা নাই নিজে কৰিছো নিজৰ পকেটৰ পইচাই চান্দা অথনে মাৰেকো কোৱা নাই বগানীকো কোৱা নাই আমি নিজৰ তাতে নিজে নিজে পাতিছো পূজা আহিব খিচিৰি খাব খিচিৰি হ'ব লাব্ৰা হ'ব বিলাহী টক বিলাহী টক চালাড হ'ব চালাড এটা ৰাখিব লাগিব কিন্তু দেই অঁ চালাড থাকিব চালাড এই সমীয় কাটিব আহিব গ্ৰীণ চালাড এটা সমীয় চালাড কাটিব কোনে কৈ আছে কিবা